লার্নার্স ওয়েলকাম ব্যাক। আজি আমি এই ভিডিও লেকচারত কোর্স ফাইভৰ মডিউল টুৰ লাস্ট পার্টৰ বিষয়ে আলোচনা কৰিম। আমি ইতিমধ্যে এই মডিউলৰ যিসমূহ কন্টেন্ট ফিজিকেল কগনিটিভ লেংগুৱেজ ডেভেলপমেণ্টৰ বাবে যিসমূহ বিষয়বস্তুৰ প্ৰয়োজন সেইসমূহৰ বিষয়ে আলোচনা কৰিছোঁ। ইয়াৰ উপৰিও এই বিষয়বস্তুসমূহ সম্পূৰ্ণৰূপে আৰু ফলপ্ৰসূভাৱে প্ৰণয়ন কৰিবলৈ যিসমূহ কাৰ্যৰ প্ৰয়োজন হয় সেইসমূহ কাৰ্যৰ বিষয়েও আমি এজ ৱাইজ আলোচনা কৰিছোঁ। এতিয়া আমি এই ডিছকাশ্যনত আলোচনা কৰিবলগীয়া মূল বিষয়বস্তু হৈছে ইণ্টিগ্ৰেশ্যন অফ প্লে ইন দ্য কাৰিকুলাম, অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাত শিক্ষাৰ পাঠ্যক্ৰমত খেলৰ সংহতি, অৰ্থাৎ খেলৰ অন্তৰ্ভুক্তিকৰণ। দেন ডিফাৰেণ্ট টাইপছ অফ প্লে টু ইণ্টিগ্ৰেট ইন কাৰিকুলাম অফ ই চি ই, আগতীয়া বাল্যকাল পাঠ্যক্ৰমত ইণ্টিগ্ৰেট কৰিবলগীয়া অৰ্থাৎ অন্তৰ্ভুক্ত কৰিবলগীয়া বিভিন্ন ধৰণৰ প্লেসমূহ, খেলসমূহ। দেন সাম অফ দ্য প্লে মেটেৰিয়েল ফৰ হলিষ্টিক ডেভেলপমেণ্ট, শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে প্ৰয়োজনীয় কিছুমান খেলৰ সামগ্ৰী। So first let's discuss about the integration of play in the curriculum, পাঠ্যক্ৰমত খেলৰ অন্তৰ্ভুক্তিকৰণ। আমি জানো যে শিশুৱে খেলি ভাল পায় আৰু খেলেই হৈছে তেওঁলোকৰ একমাত্ৰ কাৰ্য যাৰ জৰিয়তে তেওঁলোকে বিভিন্ন ধৰণৰ জ্ঞান অভিজ্ঞতা আহৰণ কৰিব পাৰে আৰু তেওঁলোকে তেওঁলোকৰ যি খেলৰ যি তেওঁলোকৰ পদ্ধতি, সেই পদ্ধতিয়ে হৈছে তেওঁলোকে যিসমূহ শিক্ষণ আহৰণ কৰে সেই শিকণৰ প্ৰধান মাধ্যমেই হৈছে এই খেল। প্লে ষ্টিমুলেটছ কিউৰিয়াচিটি এণ্ড এক্সপ্ল'ৰেশ্যন এণ্ড লিডছ টু মাষ্টাৰী অফ বডি কণ্ট্ৰল, এনকাৰেজেছ ক্ৰিয়েটিভিটি এণ্ড ছ'চিয়েল স্কিল এণ্ড ডেভেলপছ ইম'চনেল বেলেঞ্চ এণ্ড লেংগুৱেজ স্কিল। ইয়াত কৈছে যে খেলে শিশুসকলৰ মাজত এক কৌতুহলী মনৰ সৃষ্টি কৰে আৰু লগতে ই অন্বেষণত সহায় কৰে যাৰ ফলত তেওঁলোকে তেওঁলোকৰ শৰীৰৰ কিদৰে কণ্ট্ৰল কৰিব পাৰে, তেওঁলোকৰ শাৰীৰিক যি নিয়ন্ত্ৰণ সেই নিয়ন্ত্ৰণ তেওঁলোকে আহৰণ কৰে, লগতে তেওঁলোকৰ কৌতুহলী যি মন সেই মনটোৱে তেওঁলোকৰ যিসমূহ প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰসমূহো তেওঁলোকে পাই যায়। লগতে তেওঁলোকে বিভিন্ন ধৰণৰ সামাজিক কৌশল, বিভিন্ন ধৰণৰ তেওঁলোকে আৱেগিক তেওঁলোকৰ যিসমূহ কৌশলৰ প্ৰয়োজন হয়, যিসমূহ ভাষাৰ প্ৰয়োজন হয় সেইসমূহ তেওঁলোকে আহৰণ কৰে। কিয়নো যেতিয়া শিশুৱে খেলৰ কাৰ্যত তেওঁলোকে সম্পাদন কৰে তেতিয়া তেওঁলোকে আন আন কিছুমান সমবয়সীয়া আন আন শিশুৰ সৈতে তেওঁলোকে সম্পৰ্ক স্থাপন কৰে আৰু এই সম্পৰ্ক স্থাপনে তেওঁলোকৰ সামাজিক, তেওঁলোকৰ ভাষিক আৰু লগতে আৱেগিক যি তেওঁলোকৰ সম্বন্ধ, যি তেওঁলোকৰ বিকাশ, সেই বিকাশ সম্ভৱ কৰি তোলে। দেন এনি প্লেজাৰ গিভিং এক্টিভিটি ইজ প্লে ফৰ দেম এণ্ড ইজ চেণ্ট্ৰেল টু চাইল্ডছ ৱেলবিং। এনেকুৱা নহয় যে খেল হ'বলৈ কেৱল কিছুমান খেলৰ সামগ্ৰীহে লাগিব। এটি শিশুৰ বাবে যিকোনো কাৰ্যই খেল হ'ব পাৰে যেতিয়া সেই কাৰ্যই তেওঁলোকক আনন্দ দিয়ে। গতিকে আনন্দ প্ৰদান কৰা সকলো ধৰণৰ কাৰ্যই শিশুৰ বাবে খেল আৰু এই খেলেই এই যি কাৰ্য তেওঁলোকৰ সৰ্বাংগীন বিকাশৰ বাবে যথেষ্ট প্ৰয়োজনীয়। সেয়েহে আমি আমাৰ প্ৰাক প্ৰাথমিক বিদ্যালয়সমূহত, অংগনবাদী কেন্দ্ৰসমূহত এই ধৰণৰ কিছুমান কাৰ্য আমি সম্পাদন কৰিবলৈ প্ৰয়াস কৰিব লাগে, পৰিকল্পনা কৰিব লাগে যাৰ জৰিয়তে শিশুৱে আনন্দ পায় আৰু সেই আনন্দই তেওঁলোকৰ বিকাশত সহায় কৰে। ইট ষ্টিমুলেটছ ইজি লাৰ্ণিং। যেতিয়া আমি কোনো এক পাঠ্য বিষয়ৰ বিষয়ে আমি খেলৰ মাধ্যমেৰে আমি সেয়া প্ৰদান কৰিবলৈ প্ৰয়াস কৰোঁ তেতিয়া শিশুৱে অতি ভালদৰে আয়ত্ত কৰে। দেন ইট হেল্পছ দ্য টিচাৰ টু ট্ৰেঞ্চলেট দ্য কাৰিকুলাম ইন ইজি ৱে। আমি শিশুক দাবী ধমকি দি পেলাই আমি শিশুক শিকাব নোৱাৰোঁ, কিয়নো শিশুৱে নিজৰ মতে নিজৰ তেওঁলোকৰ যি ইচ্ছা, আগ্ৰহ, যি প্ৰয়োজন সেই অনুসৰিহে তেওঁলোকে শিকে। সেয়েহে আমি শিশুক কেতিয়াও ফ'ৰ্চ কৰি শিকাবলৈ প্ৰয়াস কৰিব নালাগে। আমি সদায় তেওঁক খেলৰ মাধ্যমেৰে শিকালে তেতিয়া আমাৰ যি শিক্ষণ
কৌশল, সেই শিক্ষণ কৌশল ফলপ্ৰসূ হৈ উঠে আৰু আমি আমাৰ যি পাঠ্যক্ৰম সেই পাঠ্যক্ৰম সুন্দৰভাৱে আমি প্ৰণয়ন কৰিব পাৰোঁ। দেন ইট ইণ্ডিউচ ষ্টাইল ইমিটেড এক্টিভিটিজ, ই শিশুটিক বিভিন্ন ধৰণৰ, আমি জানো যে শিশুৱে অনুকৰণ কৰি ভাল পায় আৰু যদিহে আমি খেলৰ মাধ্যমেৰে জীৱনৰ কিছুমান কৌশল, জীৱনৰ কিছুমান গুৰুত্বপূৰ্ণ জ্ঞান আমি শিশুক দিব বিচাৰোঁ, তেতিয়া আমি যদি সেয়া কাৰ্য খেলৰ মাধ্যমেৰে আমি কৰিবলৈ প্ৰদান প্ৰয়াস কৰোঁ, তেতিয়া শিশুৱে সেই কাৰ্যসমূহ অনুকৰণ কৰিবলৈ প্ৰয়াস কৰে, কিয়নো তাত খেলৰ যি মাদকতা, খেলৰ যি আনন্দ, সেই আনন্দ অন্তৰ্নিহিত হৈ থাকে। গতিকে উপৰোক্ত এই পইণ্টসমূহৰ দ্বাৰা ডিছকাশ্যনৰ জৰিয়তে আমি বুজিবলৈ সক্ষম হৈছোঁ যে শিশুৰ বাবে খেলৰ প্ৰয়োজন কিমান আৰু শিশুৰ পাঠ্যক্ৰমত খেলৰ অন্তৰ্ভুক্তিকৰণে সেই পাঠ্যক্ৰমক, সেই শিক্ষণ পদ্ধতিকে, সেই শিক্ষণ প্ৰক্ৰিয়াকে ফলপ্ৰসূ আৰু অৰ্থপূৰ্ণ কৰি তোলে। নাও লেটছ ডিছকাছ দ্য ডিফাৰেণ্ট টাইপছ অফ প্লে টু ইণ্টিগ্ৰেট ইন কাৰিকুলাম অফ ECG। আগতীয়া বাল্যকাল শিক্ষাৰ যি পাঠ্যক্ৰম, সেই পাঠ্যক্ৰমত আমি কি কি ধৰণৰ বিষয়সূচী সন্নিৱিষ্ট হ'ব লাগে, সেই বিষয়ে আমি ইতিমধ্যে আগৰ ভিডিঅ'সমূহত আলোচনা কৰিছোঁ। গতিকে আমি জানো যে আমি খেলৰ মাধ্যমেৰেহে, কিছুমান বিশেষ কাৰ্যৰ মাধ্যমেৰেহে এই যিসমূহ পাঠ্যক্ৰম, সেই পাঠ্যক্ৰমসমূহ প্ৰণয়ন কৰিব পাৰোঁ, কিন্তু তাৰ বাবে আমাক প্ৰয়োজন হ'ব বিভিন্ন ধৰণৰ খেল, সেই খেলসমূহনো কি আমি তাক জনা উচিত। ইয়াৰোপৰি বিখ্যাত মনোবিদ পেষ্টালজি, ডিৱেই, হোৱাইট আদিয়ে সদায় তেওঁলোকে প্ৰি এই যি প্ৰাথমিক যি শিক্ষাৰ অনুষ্ঠান, এই অনুষ্ঠানসমূহত সদায় তেওঁলোকে প্লেফুল এক্টিভিটিজ সদায় তেওঁলোকে পৰামৰ্শ প্ৰদান কৰিছিল। তেওঁলোকে কৈছিল যে ইট ষ্টিমুলেট লাৰ্ণিং, এই শিশুসকলৰ ক্ষেত্ৰত এক শিক্ষাৰ যি এক পৰিৱেশ, সেই পৰিৱেশ গঢ়ি তোলে আৰু শিশুসকলক মটিভেটেড, অভিৰচিত কৰি তোলে। শিশুৰ আগতীয়া বাল্যকাল শিক্ষাত শিশুসকলক যি ধৰণৰ পাঠ্যক্ৰম প্ৰদান কৰা হৈছে, সেইসমূহ প্ৰদান কৰিবলৈ যিসমূহ খেলৰ প্ৰয়োজন হয় তাৰ ভিতৰত ৱাটাৰ প্লে মানে পানীত খেলা, আমি কিছুমান সুইমিং পুল বা এটা সৰু পানীৰ যি পানী, এটা পানীৰ লগত খেলৰ জৰিয়তে শিশুৱে পানীৰ লগত খেলিলে শিশুৱে পানীৰ যি গুৰুত্বতা, সেই গুৰুত্বতা বুজিবলৈ সক্ষম হয়, বা ঠাণ্ডা গৰম, তাৰ ভয়াৱহতা, তাৰ যিসমূহ গুণ দোষ, সেইসমূহৰ বিষয়ে জানিবলৈ সক্ষম হয়। দেন প্লে দা কিছুমান মাটিৰ যিসমূহ পুতলা বা যিসমূহ নিজে প্ৰস্তুত কৰি তেওঁলোকে খেলিবলৈ প্ৰয়াস কৰে, সেইসমূহৰ জৰিয়তে তেওঁলোকে যি আকাৰ, আকৃতি, কালাৰ আদিৰ বিষয়ে তেওঁলোকে জানিবলৈ সক্ষম হ'ব। দেন ড্ৰেছ আপ এণ্ড ৰোল প্লে, আমি দেখা পাওঁ বহু সময়ত শিশুসকলক আমাৰ কি কৰা হয়, প্লে স্কুলসমূহত তেওঁলোকৰ কিছুমান ফেশ্বন শ্ব' পতা হয়, কিছুমান ৰোল প্লে কৰিবলৈ দিয়া হয়, কিছুমানে মাক হয়, কিছুমানে নাৰ্ছ, কিছুমান ডক্টৰ, কিছুমানে টিচাৰ হয়। চ' এইসমূহৰ জৰিয়তে তেওঁলোকে বুজিবলৈ সক্ষম হয় যে এটা বৃত্তিৰ পৰা আনটো বৃত্তিৰ যিসমূহ পাৰ্থক্য, সেই পাৰ্থক্য কি, নাৰ্ছৰ ডিউটি হৈছে আনক কেয়াৰ লোৱা, সেই টিচাৰৰ ডিউটি হৈছে আনক শিক্ষা প্ৰদান কৰা। চ' এইসমূহ যিসমূহ ড্ৰেছ আপ, যিসমূহ ৰোল প্লে, এই ৰোল প্লেৰ জৰিয়তে তেওঁলোকে জীৱনৰ এক শিক্ষা আহৰণ কৰে। দেন ডল এণ্ড কেৰেক্টাৰ প্লে, বহু সময়ত শিশুৱে পুতলাৰ লগত খেলি ভাল পায়, কথা পাতে, কেৰেক্টাৰ প্লে কৰে, অৰ্থাৎ তেওঁ সেই পুতলাৰ তেওঁ মাক হয় বা ভনীয়েক হয়। চ' এইসমূহৰ জৰিয়তে কি হয়, শিশুটিৰ যি কথন যি ক্ষমতা, সেই কথন ক্ষমতা তেওঁৰ বিকাশ হয় আৰু তেওঁ যি সম্পৰ্ক স্থাপন কৰে সেই পুতলাৰ লগত, সেই সম্পৰ্কই তেওঁলোকক সামাজিক যিসমূহ কোৱালিটি, যিসমূহ তেওঁলোকৰ গুণ, সেইসমূহ বিকাশ কৰাত সহায় কৰি তোলে। দেন ড্ৰয়িং প্লে, শিশুৱে আঁকি ভাল পায়, তেওঁলোকৰ মনলৈ যি আহে সেইসমূহ তেওঁলোকে আঁকে আৰু এই অঁকাৰ জৰিয়তে তেওঁলোকৰ যি ইমাজিনেশ্যন পাৱাৰ, তেওঁলোকৰ যি ক্ৰিয়েটিভ পাৱাৰ, সেই পাৱাৰসমূহ তেওঁলোকৰ ডেভেলপড হয়। দেন ব্লকছ, জিগছ'জ, শ্বেপ চৰ্টাৰ আৰু বিভিন্ন ধৰণৰ যিসমূহ তেওঁলোকৰ এই ব্লক হয়, কিছুমান কাঠৰ টুকুৰা, কিছুমান ঘূৰণীয়া বস্তু, ট্ৰায়েংগল, ৰেক্টাংগল, এইসমূহ তেওঁলোকক কিছুমান শ্বেপ, আকাৰ, আকৃতিৰ বিষয়ে তেওঁলোকক জ্ঞান প্ৰদান কৰে।
then music, dancing, singing, এই সমূহৰ জৰিয়তে শিকুৱে তেওঁলোকৰ অন্তৰ্নিহিত যিসমূহ কোৱালিটি, কোনোবাই গান গাই ভাল পায়, কোনোবাই নাচি ভাল পায়, সেইসমূহৰ তেওঁলোকৰ বিকাশ কৰি তোলে আৰু এইসমূহে তেওঁলোকক ফিজিকেল ডেভেলপমেণ্টত সহায় কৰে। কিয়নো নচা, গান গোৱা আদিৰ ফলত শিশুৰ ভাষাৰ যি বিকাশ, সেই বিকাশৰ লগতে তেওঁলোকৰ যি সঞ্চালন, যি তেওঁলোকৰ ক্ষমতা, সেইসমূহৰো বিকাশ হয়। ইমাজিনেটিভ প্লে, শিশুৱে ইমাজিন কৰি কিছুমান খেল খেলে, অৰ্থাৎ মই ইতিমধ্যে কৈছোঁ তেওঁলোকে ডক্টৰ হয়, নাৰ্ছ হয়, টিচাৰ হয়, তেওঁলোকে ইমাজিন কৰি লয় যে এইখন তেওঁলোকৰ পৃথিৱী আৰু এই পৃথিৱী তেওঁলোক হৈছে একো একোজন ৰজা। চ' এই ইমাজিনেশ্যনৰ জৰিয়তে তেওঁলোকৰ কিছুমান মানসিক তেওঁলোকৰ যিসমূহ ক্ষমতা, সেই ক্ষমতাসমূহ তেওঁলোকে বিকাশ কৰি লয়। দেন নেচাৰ প্লে, অৰ্থাৎ আমি যেতিয়া শিশুক ফ্ৰী এটা এনভাইৰনমেণ্ট দিব পাৰোঁ, তেতিয়া শিশুৱে নিজে গছপুলি লোৱা, সেই গছপুলিৰ যতন লোৱা, এইসমূহৰ জৰিয়তে আমি শিশুটিক পৰিৱেশৰ প্ৰতি আমি সজাগ কৰিব পাৰোঁ। কিয়নো আমি জানো যে পৰিৱেশ থাকিলেহে আমি জীয়াই থাকিম। গতিকে সৰু, অতি সৰুৰে সৰুৰে পৰা জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ৰ পৰা যেতিয়া আমি শিশুক প্ৰকৃতিৰ প্ৰতি আমি সজাগ কৰি তোলোঁ, সেই সজাগতাই শিশুটিক ভৱিষ্যতে প্ৰকৃতিৰ যিসমূহ আমাৰ সম্পদ আছে, সেই সম্পদসমূহ ৰক্ষা কৰাত, সংৰক্ষণ কৰাত তেওঁলোকক সজাগ কৰি তোলে। গতিকে এই নেচাৰ প্লেৰ জৰিয়তে শিশুৱে প্ৰকৃতিৰ প্ৰতি এক সম্পৰ্ক স্থাপন কৰিবলৈ সক্ষম হোৱাৰ লগতে তেওঁলোকৰ মাজত যি এনভাইৰনমেণ্টেল এৱেৰনেছ, সেই এৱেৰনেছৰ তেওঁলোকৰ জাগৃত হয়। দেন সাম অফ দ্য প্লে মেটেৰিয়েলছ ফৰ হলিষ্টিক ডেভেলপমেণ্ট, আমি এতিয়ালৈকে আগতীয়া বাল্যকাল শিক্ষাত কি কি ধৰণৰ খেলৰ প্ৰয়োজন হয় বা কি কি ধৰণৰ খেল আমি সন্নিৱিষ্ট কৰিব পাৰোঁ, সেইসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। আপোনালোকে এইখন পেপাৰৰ লাষ্ট মডুলতো প্লেৰ বিষয়ে জানিবলৈ অধিকভাৱে সক্ষম হ'ব। সেই মডুলত আপোনালোকে বিভিন্ন ধৰণৰ প্লে আৰু বহুত ধৰণৰ প্লেৰ বিষয়ে জানিবলৈ সক্ষম হ'ব। গতিকে এতিয়া আমি আহিছোঁ যে শিশুৰ সৰ্বাংগীন বিকাশত কি কি ধৰণৰ বা কোন কোন কিসমূহ আপোনালোকৰ খেলৰ সামগ্ৰীয়ে তেওঁলোকক সহায় কৰে। প্ৰথমে আহিছোঁ আমি ইনড'ৰ মেটেৰিয়েল, অৰ্থাৎ ঘৰৰ ভিতৰত খেলিব পৰা কিছুমান খেলৰ সামগ্ৰী। কগনিটিভ ডেভেলপমেণ্ট, অৰ্থাৎ শিশুৰ সংজ্ঞাত্মক ক্ষেত্ৰত, সংজ্ঞাত্মক বিকাশৰ ক্ষেত্ৰত কি কিসমূহ বা কোনসমূহ খেলৰ সামগ্ৰীয়ে সহায় কৰে, সেইসমূহ হৈছে ব্লকছ ফৰ কনষ্ট্ৰাকটিভ প্লে, মেনিপুলেটিভ মেটেৰিয়েলছ। আমি যিবোৰ পাজেল ইউজ কৰোঁ, আমি দেখিবলৈ পাওঁ যে আমাৰ কিছুমান পাজেলছ কিনিবলৈ পোৱা হয়, সেইবোৰৰ মিলোৱা হয়, সেইবোৰৰ লগত মেচিং কৰা হয়, কিছুমান আমাৰ ব্লক থাকে, আমি সেইবোৰ মিলাব লাগে। চ' সেই ব্লকসমূহৰ জৰিয়তে শিশুৰ কি হয়, শিশুৰ যি সংজ্ঞাত্মক বিকাশ, সেই বিকাশ সম্ভৱ হৈ উঠে। দেন ডল, পাপেটছ, মাস্ক, কিটচেন ছেট, আমি দেখিবলৈ পাওঁ সৰু সৰু ছোৱালী বা ল'ৰাই কিছুমান কিটচেন ছেট ইউজ কৰে, অৰ্থাৎ তেওঁলোকে ভাত বনাই, ভাত পাঢ়ে, ভাত আনক ছাৰ্ভ কৰে। চ' এই যিসমূহ তেওঁলোকৰ খেলৰ সামগ্ৰী, এই সামগ্ৰীয়ে তেওঁলোকক এক দায়িত্বশীল যে এখন পৰিয়ালত মাকৰ যি ভূমিকা বা পিতৃৰ যি ভূমিকা, সেই ভূমিকা সম্পৰ্কে সচেতন কৰি তোলে আৰু ভৱিষ্যৎ জীৱনত তেওঁলোকৰ যি জীৱনশৈলীৰ প্ৰয়োজন হয়, সেই প্ৰয়োজনশৈলীসমূহ আয়ত্ত কৰিবলৈ সহায় কৰে। দেন মেটেৰিয়েলছ টু ডেভেলপ লেংগুৱেজ স্কিল, কগনিটিভ স্কিলৰ লগতে আমি জানো যে লেংগুৱেজ স্কিলো যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ। চ' বিভিন্ন ধৰণৰ কিতাপ, পিকচাৰ বুক, ছবিৰ বহী, ষ্টৰি টেলিং এইড, আমি দেখা পাওঁ বহু সময়ত আমাৰ ঘৰত আইতা বা ককাই সাধুকথা কয়, আৰু যাৰ ঘৰত আইতা ককা নাই তেওঁলোকৰ মাক বা দেউতাকে সাধু কয়, বা কেতিয়াবা বহুত ধৰণৰ, আজিকালি আমি দেখিবলৈ পাওঁ যে আমাৰ ইউটিউবত বিভিন্ন ধৰণৰ তেলচোৰা নামৰ আদি ইত্যাদি বিভিন্ন ধৰণৰ সাধুকথা কোৱা কিছুমান ধৰণৰ এইডচ আছে, কিছুমান ষ্টৰি আছে, আৰু সেইসমূহৰ জৰিয়তে শিশুৰ কি হয়, শিশুৰ লেংগুৱেজ ডেভেলপমেণ্ট হয়। আমি দেখা পাওঁ শিশুৱে কাৰ্টুন চাই ভাল পায়, আৰু বহু সময়ত আমি দেখা পাওঁ আমাৰ বহুত শিশুৱে হিন্দী ক'বলৈ শিকে, তেওঁলোকৰ হিন্দী যি আয়ত্ত, সেই হিন্দী তেওঁলোকক কোনো ঘৰত তেওঁলোকে নিশিকে, সেয়া তেওঁলোকে কাৰ্টুনৰ পৰা শিকে বহু সময়ত, আৰু এয়া কোনো বেয়া দুখ নহয়, এয়া ভাল কথা।
কারণ তেওঁলোকে অনুকরণ করে সেই কার্টুনত দেখুৱা সেই ছোটা ভীম বা সেই যি আন আন যি কার্টুনৰ কেৰেক্টাৰ সেই কেৰেক্টাৰ সমূহৰ যি ভাষাৰ সেই যি ভাষাৰ যি শব্দৰ ভাণ্ডাৰ সেইসমূহ তেওঁলোকে আহৰণ কৰিবলৈ প্ৰয়াস কৰে। দেন ফ্লেশ কাৰ্ড, পিকচাৰ ইত্যাদি বিভিন্ন ধৰণৰ ৰাইমছ আদিৰ জৰিয়তে শিশুৱে তেওঁলোকৰ ভাষাৰ বিকাশ কৰিবলৈ লয়। দেন মেটেৰিয়েলছ টু ডেভেলপ কগনিটিভ স্কিল, আমি ইতিমধ্যে সেইবোৰ আলোচনা কৰিছোঁ, কিছুমান চাউণ্ড বক্স, ভিজুৱেল ডিছক্ৰিপশ্যন কাৰ্ড, টাচ কাৰ্ড, ফিল বেগ, ফুড আইটেম, আমি আমাৰ বহু সময়ত আমাৰ ছায়েন্স মিউজিয়াম আমি এই কেন্দ্ৰসমূহলৈকে আমাৰ সৰু সৰু ল'ৰা ছোৱালীসকলক লৈ যাব লাগে, কিয়নো এইসমূহত থকা বিভিন্ন ধৰণৰ মেটেৰিয়েলছে তেওঁলোকৰ মনত যিসমূহ প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰ আহৰণ কৰাত সহায় কৰে। সেয়েহে খেলৰ জৰিয়তে খেলৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহেও শিশুৰ সামগ্ৰিক বিকাশত বিশেষ ভূমিকা পালন কৰে। দেন মিউজিকেল ইনষ্ট্ৰুমেণ্ট, আমি গান, গীটাৰ, প্লেবোৰ্ড আদিৰ জৰিয়তেও শিশুৱে গান গাবলৈ প্ৰয়াস কৰে। এইসমূহ তেওঁলোকে যদিও খেলৰ সামগ্ৰী হিচাপে ইউজ কৰে তথাপিও এইসমূহ হৈছে তেওঁলোকৰ বিকাশৰ এক মাধ্যম। দেন কিছুমান আউটডোৰ মেটেৰিয়েলছ, প্লে ইকুইপমেণ্ট টু বেল বেলেঞ্চিং, তেতিয়া শিশুৱে চাইকেল চলাবলৈ লয়। চাইকেল আপোনালোকৰ দুচকীয়াই হওক বা আপোনাৰ তিনিচকীয়াই হওক, যি ক্লাইম্বিং কৰাৰ যি তেওঁলোকৰ যি কিছুমান ক্লাইম্বিং কৰা, কিছুমান স্কিপিং কৰা, যিসমূহ তেওঁলোকৰ মিনচ অল দিছ এইডছ, এই এইডছ বা এই মেটেৰিয়েলসমূহৰ জৰিয়তে শিশুৱে তেওঁলোকৰ যি শাৰীৰিক যি নিয়ন্ত্ৰণ, যি মটৰ, যি তেওঁলোকৰ বেলেঞ্চ, সেই বেলেঞ্চ তেওঁলোকে আনিব পাৰে। দেন মেটেৰিয়েল লাইক লাৰ্জ এণ্ড স্মল বল, উল টায়াৰ্ছ, ৰিং এণ্ড থ্ৰোয়িং, কেচিং, কিকিং, ৰোলিং, বল, ক্ৰিকেটৰ যি বেট বল বা ফুটবল, এইসমূহৰ জৰিয়তেও শিশুৱে তেওঁলোকৰ শাৰীৰিক, মানসিক আদি বিকাশ সাধন কৰিব পাৰে। দেন চেণ্ড এণ্ড ৱাটাৰ প্লে, এৰেঞ্জমেণ্ট উইথ দ্য চেণ্ড পিক, আমি দেখিবলৈ পাওঁ যে শিশুৱে মাটি আৰু পানীৰ লগত খেলি খুব ভাল পায়, আৰু এইসমূহ যি মাটি পানীৰ লগত খেলাৰ জৰিয়তে তেওঁলোকৰ কিছুমান ভাষাৰ, তেওঁলোকৰ যি ভাষাৰ লগতে তেওঁলোকৰ যি সংজ্ঞাত্মক যি সংখ্যা, তেওঁলোকে মাটিত এ বি চি ডি যি লিখে বা ওৱান টু যি তেওঁলোকে লিখে, এই লিখাৰ জৰিয়তে তেওঁলোকৰ বিভিন্ন ধৰণৰ জ্ঞানৰ তেওঁলোকৰ বিকাশ হয়। চ' এই ডিছকাশ্যনৰ জৰিয়তে আমি জানিব পাৰিলোঁ যে শিশুৰ কাৰিকুলামত, শিশুৰ পাঠ্যক্ৰমত খেলৰ প্ৰয়োজনীয়তা কিমান, আৰু খেলৰ প্ৰয়োজনীয়তাৰ উপৰিও খেলৰ যিসমূহ সামগ্ৰী, এই সামগ্ৰীয়ে শিশুৰ সৰ্বাংগীন বিকাশত যথেষ্ট পৰিমাণে সহায় কৰে। কিন্তু আমি লক্ষ্য কৰিব লাগিব, যেতিয়া আমি শিশুৰ খেলৰ বাবে কিছুমান খেলৰ সামগ্ৰী আমি ক্ৰয় কৰোঁ, এই ক্ৰয় কৰাৰ সময়ত আমাৰ লক্ষ্য হ'ব লাগিব যাতে এই ক্ৰয় কৰা সামগ্ৰীসমূহে শিশুক অপকাৰ বা তেওঁলোকৰ অনিষ্ট সাধন নকৰে। সেয়েহে সদায় তেওঁলোকৰ উপকাৰী আমি সামগ্ৰী, খেলৰ সামগ্ৰী ক্ৰয় কৰিব লাগিব, আৰু যিসমূহৰ জৰিয়তে তেওঁলোকৰ শাৰীৰিক, মানসিক, ভাষাৰ ইত্যাদিৰ বিকাশ সাধন হয়, সেইসমূহ খেল সামগ্ৰী আমি তেওঁলোকৰ বাবে উপহাৰ হিচাপে প্ৰদান কৰিব লাগিব। গতিকে শিক্ষাৰ্থীসকল, আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ ফিফ্থ পেপাৰৰ এই ছেকেণ্ড মডুলটো ইয়াতে আমি সামৰিছোঁ। মই আশা কৰিছোঁ আপোনালোকে এই অধ্যায়টি বুজিবলৈ সক্ষম হৈছে, আৰু যদিহে আপোনালোকৰ কোনো ধৰণৰ প্ৰশ্ন আছে আপোনালোকে চেট বক্সত সেয়া প্ৰশ্ন পোষ্ট কৰিব পাৰিব। চ' থেংক ইউ লাৰ্ণাৰ্ছ, থেংক ইউ ফৰ হিয়াৰিং মি, এণ্ড উই উইল মিট এগেইন উইথ এ নিউ টপিক, উইথ এ নিউ কণ্টেণ্ট। থেংক ইউ।